নিজকে অভিমন্যু বুলিলে সাংসদ গৌরব গগৈ এই চক্রবিহুৰ পৰা ৰাইজে তেওঁক উদ্ধাৰ কৰিব বুলিও আত্মবিশ্বাসী কংগ্ৰেছ সাংসদজন কিছুদিন পূৰ্বে নগাঁৱৰ ৰাজীৱ ভৱনত গৌৰৱক অভিমন্যু সজাই পোষ্টাৰিং কৰিছিল কোনো লোকে আৰু পোষ্টাৰত গৌৰৱৰ ৰূপত দেখুওৱা হৈছিল ৰকিবুল হুছেইনক চক্রবিহুত সোমাইছে গৌরব গগৈ এই কথা খুদ স্বীকার করিলে সাংসদ গৌরব গগৈ মইতো অসমৰ অভিমন্যু ভাবিছো মই নিজে অনুভৱ কৰিছো কিন্তু মহাভারত অভিমন্যু আৰু অসমৰ অভিমন্যুৰ মাজত এটাই পার্থক্য হ'ব যে এবাৰ মই চক্রবিহুটো ভাঙি ওলাই যাম একালত ৰকিবুল হুছেইনৰ হৈতে ছাতু হৈ ৰাজনীতিৰ আদিপাত শিকিছিল গৌরবে পিছে সেই ৰকিবুলকে গৌৰৱ সজাই গৌৰৱ গগৈক অভিমন্যু বনাই চক্ৰবিহুত সোমোৱাৰ ইংগিতাত্মক পোষ্টাৰিং চলিছিল নগাঁৱত যাক লৈ সৃষ্টি হৈছিল প্ৰচুৰ বিতৰ্কৰ দেওবাৰে এই প্ৰসংগত প্ৰতিক্ৰিয়া ব্যক্ত কৰি গৌৰৱে স্বীকাৰ কৰিলে হয় তেওঁ চক্ৰবিহুত সোমাইছে মহাভাৰতত চক্ৰবিহুত সোমাই প্ৰাণ হেৰুৱাইছিল অভিমন্যুৱে কিন্তু এইবাৰ অসমৰ ৰাইজে তেওঁ সহায় কৰিব বুলি মন্তব্য গৌৰৱৰ এই ছবিত যিখিনি মানুহৰ মুখখন দেখাইছে গৌৰৱ হিচাপে মোৰ মনত মই সেই ছবি সেই মানুহবোৰৰ মুখখন নহয় কোনোবা বেলেগজনৰহে চেহেৰাবোৰ মই দেখা পাইছোঁ কিন্তু আকৌ কৈছোঁ যে আমাৰ এইবাৰ অসমে ৰাইজে আমাক এই চক্ৰবিহু ভাঙি দিয়াৰ ক্ষেত্ৰত অসমে ৰাইজ আমাক যথেষ্ট সহায় কৰিছে লক্ষণীয়ভাৱে চক্ৰবিহু কোনে সাজিছে এই কথা ইংগিতপূৰ্ণ কৰিয়ে ৰাখিলে গৌৰৱ গগৈয়ে ইফালে গৌৰৱে কোন সমষ্টিত খেলিব সেয়া এতিয়াও স্পষ্ট হোৱা নাই নগাঁও সমষ্টিত গৌৰৱৰ প্ৰাৰ্থিত্ব কেন্দ্ৰ কৰিয়েই চক্ৰবিহুৰ নাট ৰচনা হৈছিল কিন্তু গৌৰৱে ক'ত খেলিব তাক লৈ এতিয়াও উৎকণ্ঠা অব্যাহত আছে গৌৰৱে ক'লে এয়া হাইকমাণ্ডৰ কথা লগতে এইবুলিও ক'লে কংগ্ৰেছৰ তালিকাক লৈ ইমান উৎকণ্ঠা অথচ বিজেপিৰ তালিকাক লৈ কিয় প্ৰশ্ন উত্থাপন হোৱা নাই বিজেপি দলৰ নগাঁও প্ৰাৰ্থী কোন হ'ব জানে নেকি বিজেপি দলৰ কাজিৰঙা প্ৰাৰ্থী হ'ব আপোনালোকে জানে নেকি বিজেপি দলৰ প্ৰাৰ্থীসকলৰ লগত কোনো ধৰণৰ আলাপ আলোচনাই নহয় কিবা এটা ফিক্সড মেচ চলি আছে নেকি বিজেপি দলৰ কোন প্ৰাৰ্থী না নগাঁও নাজানো কাজিৰঙা নাজানো গুৱাহাটী আমি নাজানো যোৰহাট আমি নাজানো কিন্তু গোটেই এটা মানে মেচ ফিক্সিঙে লাগিছে কেতিয়াবা হৈছে মই সেইকাৰণে কৈছো যে এটা চক্ৰবিহুত মই পৰিছো মই অনুভৱ কৰিছো কিন্তু অসমৰ ৰাইজে মই চক্ৰবিহুত ভাঙি দিয়াৰ ক্ষেত্ৰত সহায় কৰিব আৰু এইবাৰ আমি সকলোৱে মিলি এই বৰ্তমান বিজেপি চৰকাৰৰ চক্ৰবিহুটো ভাঙি ওলাই নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট 2024-25 চনৰ চলিত বাজেট অধিৱেশনৰ কাইলৈ হৈছে অন্তিমটো দিন সোমবাৰৰ দিনটোত 17খনকৈ গুৰুত্বপূৰ্ণ বিধেয়ক উত্থাপন হ'ব আৰু এই ক্ষেত্ৰত বিজেপিয়ে সকলো বিধায়কক উপস্থিত থাকিবলৈ জাৰি কৰিছে 3-লাইন হুইপ বাজেট অধিৱেশনৰ কাইলৈ অন্তিমটো দিন চলিত বাজেট অধিৱেশনত প্ৰথমবাৰলৈ জাৰি হ'ল 3-লাইন হুইপ কাইলৈ অধিৱেশনৰ অন্তিম দিনটো বিবেচিত হৈছে যথেষ্ট গুৰুত্বপূৰ্ণ দিন হিচাপে সোমবাৰৰ দিনটোতে সদনত 17খনকৈ গুৰুত্বপূৰ্ণ বিধেয়ক উত্থাপন হ'ব ইয়াৰ মাজতে মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ আইন প্ৰাধিকৰণৰ প্ৰস্তাৱত গৃহীত কৰিবৰ বাবেও অধ্যাদেশ উত্থাপনৰ সম্ভাৱনা আছে আৰু এই সময়ত যাতে বিজেপিৰ কোনো বিধায়ক অনুপস্থিত নাথাকে তাৰ বাবে শাসকীয় দলটোৱে 3-লাইন হুইপৰ সকলোকে নিৰ্দেশ দিছে অলৰেডি বাজেট আমি পাছ কৰা হৈছে আৰু কিছুমান বিল অহাকাইলৈ আহিব আৰু অহা কাইলৈ এটা গুৰুত্বপূৰ্ণ দিন যিহেতু দুটা বেলাই আমাৰ বিধানসভাৰ যিটো কাৰ্যসূচী চলিব আৰু গুৰুত্বপূৰ্ণ কিছুমান বিল অহা কাইলৈ বিধানসভাৰ মজিয়াত ৰখা হ'ব আৰু তাত পাছ কৰোৱা হ'ব শুকুৰবাৰে বিধানসভাৰ মজিয়াত বিধায়ক অখিল গগৈৰ সংকল্প প্ৰস্তাৱৰ সময়ত বিপদত পৰিছিল শাসক পক্ষ সদনৰ গুৰুত্বপূৰ্ণ সময়ত বহু সংখ্যক বিধায়ক অনুপস্থিত আছিল সেয়েহে তেনে ঘটনাৰ পুনৰাবৃত্তি নহ'বলৈ বিজেপি দলৰ এই কঠোৰ নিৰ্দেশ নাই বিল আছে এতিয়া অলৰেডি দলে এইটো হেৰি নটিচ জাৰি কৰিছে সকলো সদস্য উপস্থিত থাকিব গতিকে সেই খেলি মেলি অহাকাইলৈ দেখা পোৱা নাযাব 17খনকৈ বিধেয়ক যিহেতু উত্থাপন কৰাৰ লগতে গৃহীত হ'ব লাগিব সেয়েহে সোমবাৰৰ অন্তিম দিনটো দীঘলীয়া হোৱাৰ সম্ভাৱনা আছে বিপুল বৰ্মন ৰিপৰ্ট নিউজ 18 অসম নৰ্থইষ্ট বহু বিবাহক লৈ ৰকিবুল হুছেইনক কটাক্ষ কৰিছে মুখ্যমন্ত্ৰীয়ে ৰকিবুল হুছেইন এজনীহে
বিয়া পাতিছে তেওঁ কিয় বেলেগক দুজনী তিনিজনী বিয়া পাতিবলৈ কয় এই ধৰণে মন্তব্য কৰিছে ব্ৰহ্মপুৰত এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰকিবুল হুছেইন ৰকিবুদ্দিন আহমেদ নুৰুল হুদা জাকিৰ হুছেইন সিদ্দাৰকে ধৰি ছয় সাতজনৰ বাদে সকলো কংগ্ৰেছীকে 2026 চনৰ আগত বিজেপিত দেখা পোৱা যাব বুলিও বিশ্বক মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এবাৰ প্ৰদেশ কংগ্ৰেছৰ আনজন কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে দল ত্যাগ কৰি যোগ দিবলৈ সাজু হৈছে যেন শাসকীয় বিজেপিত কংগ্ৰেছৰ চৰম বিপৰ্যয়ৰ মাজতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে কংগ্ৰেছক লৈ আন এটা ভৱিষ্যৎবাণী মুখ্যমন্ত্ৰীৰ মতে 2026ৰ পিছত কংগ্ৰেছত পাঁচজনহে থাকিবগৈ নেতা বিৰোধী কংগ্ৰেছৰ বিপৰ্যয় যেন শেষ নহবগৈ এটাৰ পিছত আন এটা উইকেট ডাউন হবলৈ ধৰিছে কংগ্ৰেছৰ কমলাক্ষদেৱ পুৰুকায়স্থ আৰু বসন্ত দাসে মুখ্যমন্ত্ৰী গামোচা পিন্ধাই চৰণ চুই চৰকাৰী পক্ষক সমৰ্থন দিয়াৰ পিছত এইবেলি দল এৰিবলৈ সাজু হৈছে ৰাণা গোস্বামী প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে কংগ্ৰেছ দল ত্যাগ কৰিবলৈ সাজু হোৱাৰ কথা ইতিমধ্যে ঘনিষ্ঠ মহলক সদৰি কৰিছে জানিব পৰা অনুসৰি ৰাণা গোস্বামীয়ে দল ত্যাগ কৰি যোগ দিব শাসকীয় বিজেপিত এই বিষয়ত এই পৰ্যন্ত অৱশ্যে মুখ খোলা নাই ৰাণা গোস্বামীয়ে ৰাণা গোস্বামীৰ বিজেপিত যোগদানৰ কথা এতিয়াও ক'ব বিচৰা নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মোৰ হাতত কোনো খবৰ নাই ৰাণা গোস্বামীৰ প্ৰসংগত বিশেষ বক্তব্য ৰাজহুৱা কৰিব বিচৰা নাই সাংসদ তথা মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব পবিত্ৰ মাৰ্ঘেৰিটাই এতিয়ালৈকে মোৰ হাতত ক্ষমা কৰিব কোনো খবৰ নাই আচলতে তেওঁৰ প্ৰতিটো আমাৰ সন্মান আছে কিন্তু আমি আটাইতকৈ অভিভূত হৈ পৰিছোঁ জিলা পৰ্যায়ত ব্লক মণ্ডল বা পঞ্চায়ত পৰ্যায়ত আৰু গাঁও পৰ্যায়ত আজি তাৰিখত প্ৰতিদিনে 10-15 জনকৈ লোকে একো এখন গাঁৱত বিজেপিৰ প্ৰতি যোগদান কৰিছে এইটোহে আমাৰ বাবে আটাইতকৈ ডাঙৰ প্ৰাপ্তি ইফালে যাম বুলিও নক'লে নাযাম বুলিও নক'লে ৰাণা গোস্বামীয়ে ক'লে মোক দুইফালে টানি আছে কিবা থাকিলে নিশ্চয় জানিব মই কোনো ধৰণৰ এতিয়ালৈকে মানে তেনেকুৱা কথা বতৰাই হোৱা নাই গতিকে তেনেকৈ কিবা থাকিলে জনমে নহয় গতিকে মোক লৈ টনা আজি এখন সোঁহাতে টানিছে এটা বেলেগ পাৰ্টীয়ে বাওঁহাতে টানিছে এখন বেলেগ পাৰ্টীয়ে গতিকে মই নিজকে ভাল লাগিছে যে মই আজি যথেষ্ট মোৰ ৰাজনৈতিকভাৱে ৱেট আপোনাক লৈ পেলাই দুটা দলৰ মাজত টনা মানে মই যেন ৰাজনৈতিকভাৱে যথেষ্ট ৱেট যে মোৰ আছে সেইটো কাৰণে মই সন্তুষ্ট হৈছোঁ আৰু সেইকাৰণে মই কালি ৰাতি এই কথাটো গম পাইছোঁ মোক চপল টানিছে গতিকে কালি মই বিশ্বাস কৰোঁ ৰাতি মই ভাত নাখাওঁ কালি মই ফূৰ্তিতে ভাত খাইছোঁ আনহাতে সকলো পদত্যাগী নেতাৰ ক্ষেত্ৰত কৰা মন্তব্যৰ দৰে ৰাণা গোস্বামীৰ ক্ষেত্ৰতো APCCৰ সভাপতি ভূপেন বৰাই ক'লে মোৰ বিশ্বাস ৰাণা গোস্বামীয়ে দল ত্যাগ নকৰে এয়া বিজেপিৰ চক্ৰান্ত ৰাণা গোস্বামী ডাঙৰীয়াই দল ত্যাগ কৰিব বুলি মোৰ বিশ্বাস নহয় তেখেতৰ লগত মই সুদীৰ্ঘ 30 বছৰ প্ৰায় 93 চনৰ পৰা একেলগে ৰাজনীতি কৰিছোঁ এই কথাবিলাক বিভিন্ন সংবাদ মাধ্যমত যিটো অপপ্ৰচাৰ চলি আছে কালিও মই তেখেতৰ সৈতে কথা পাতিছোঁ আৰু মই কথা পাতি যদি বুজিছোঁ তেখেতে কংগ্ৰেছ দলত প্ৰায় 3টা দশক দিছে এতিয়া আমি এটা বয়সত আহি উপনীত হৈছোঁ আৰু কংগ্ৰেছ দলেও তেখেতক যথেষ্ট সন্মান দিছে এইটো এটা ষড়যন্ত্ৰ যাতে কংগ্ৰেছক লৈ সব বিজি থাকে কিন্তু বিৰোধী কংগ্ৰেছৰ বিপৰ্যয় আৰু ভৱিষ্যতক লৈ নগাঁৱত সৰব হৈ পৰিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ মতে নগাঁৱত সাংসদ কোন ধৰিবই নোৱাৰি নগাঁৱৰ বৰ্তমানৰ সাংসদ কোন ধৰিব দিগদাৰ নগাঁও নামটো আছে সমষ্টিটো বদলি গ'ল কংগ্ৰেছৰ কোন কোন বিজেপিলৈ আহিব ক'ব নোৱাৰি 2026লৈ হেনো কংগ্ৰেছৰ পৰা মানুহ আহিয়েই থাকিব মুখ্যমন্ত্ৰীৰ মতে 2026ৰ পিছত কংগ্ৰেছত থাকিবগৈ মাত্ৰ 5জন বিধায়ক মুখ্যমন্ত্ৰীৰ মতে কংগ্ৰেছত থাকিবগৈ মাত্ৰ ৰকিবুল হুছেইন নুৰুল হুদা জাকিৰ হুছেইন সিকদাৰ ৰকিবুদ্দিন আহমেদ আৰু এ কে ৰশিদ আলমহে 26লৈকেতো মই ভাবোঁ যে কংগ্ৰেছৰ কাৰ্যালয়ত ৰকিবুল হুছেইন ৰকিবুদ্দিন আহমেদ জাকিৰ হুছেইন সিকদাৰ নুৰুল হুদা এনেকুৱা কেইজনমানক বাদ দি আৰু কংগ্ৰেছত কোনো নাথাকে এইটো একেবাৰে ধৰি লওক ইপিনে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক লৈ মুখ্যমন্ত্ৰীয়ে ক'লে এতিয়া কংগ্ৰেছৰ সভাপতিয়ে যে কংগ্ৰেছত থাকিব কি গেৰেণ্টি কাৰোতো আপুনি কাকো গেৰেণ্টি ল'ব নোৱাৰে যোন য'ত এইবিলাক কংগ্ৰেছ কৰি ঘূৰি আছে এইবিলাক কোনদিনাখন পেপাৰ মাতি পেলাই আজিৰ পৰা মই দল ত্যাগ কৰিলোঁ গতিকে শেহতীয়াকৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই মাতৃ হেমপ্ৰভা শইকীয়াৰ কথা মতেহে দল এৰি বিজেপিত যোগ দিয়া নাই বুলি ব্যাপক চৰ্চা চলি আছে এই বিষয়ত মুখ্যমন্ত্ৰীয়ে ক'লে সেইকাৰণে এতিয়া মাতৃৰ লগত লাগিলে মই কথা পাতি লওঁ মাতৃৰ লগতো মোৰ চবতছে ভাল যেতিয়া প্ৰয়োজন হ'ব মাতৃয়ে কথাটো বদলাই দিব পাৰে এনেদৰে লোকসভা নিৰ্বাচনৰ পূৰ্বে চলিছে বিৰোধী কংগ্ৰেছৰ চৰম বিপৰ্যয়
আনহাতে আগ্রাসী রূপত অবস্থান গ্রহণ করেছে শাসকীয় বিজেপি। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ সৈতে ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ। এপিচিচিৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে উজনি অসমৰ দায়িত্বৰ পৰা পদত্যাগ কৰি পত্ৰ প্ৰেৰণ কৰিলে এপিচিচিৰ ৰাজ্যিক সভাপতি ভূপেন বৰালৈ। পত্ৰৰ প্ৰতিলিপি প্ৰেৰণ কৰিছে এআইচিচিৰ জেনেৰেল ছেক্ৰেটাৰী জিতেন্দ্ৰ সিঙলৈ। কংগ্ৰেছৰ ধেমাজি, উত্তৰ লক্ষীমপুৰ আৰু শোণিতপুৰ ইফালে বিশ্বনাথ চাৰিআলিকে ধৰি উজনি অসমৰ জিলাসমূহৰ সাংগঠনিক নেতৃত্বত আছিল ৰাণা গোস্বামী, কিন্তু তেওঁ সেই বিষয়বাব তেওঁ এৰিছে। বহুকেইটা ৰাজনৈতিক কাৰণত এই পদত্যাগৰ সিদ্ধান্ত লৈছে বুলি জানিবলৈ দিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে। আৰু দল ত্যাগৰ এই গোটেই বাতৰি নচাত কৰিছে অৱশ্যে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিগৰাকীয়ে। মই দলৰ কোনো দায়িত্বৰ পৰা অব্যাহতি লোৱা নাই বুলি তেওঁ দাবী কৰিছে। কিবা থাকিলে সংবাদ মাধ্যমকেই জনাম বুলি কৈছে। মোক লৈ কিয় ইমান টনা আজোৰা লাগিছে বুলিও প্ৰশ্ন, আৰু বাতৰি পোৱাৰ পিছত তেওঁ স্ফূৰ্তিহে কৰিছে বুলিও দাবী কৰিছে। কোনো ধেমাজি বুলি নহয়, মই উজনি অসমৰ দায়িত্বত আছোঁ, ধেমাজি বুলি নহয়। এতিয়া মই কোনো দায়িত্ব মই পদত্যাগ কৰা নাই। যদি মই কিবা তেনেকুৱা কথা থাকে আপোনালোকে দিনো গম পাব, মইতো কিবা থাকিলে মিডিয়াকে জনাম। ইতিমধ্যে নিশ্চিত যে 28 আৰু 29 তাৰিখে আপুনি জইন কৰাটো বিজেপিত জইন কৰা নিশ্চিত? মই কোনো ধৰণৰ এতিয়ালৈকে মানে তেনেকুৱা কথা বতৰাই হোৱা নাই। মই তেনেকৈ কিবা থাকিলে জনামে নহয়। গতিকে মোক লৈ টনা আজি এখন সোঁহাতে টানিছে এটা বেলেগ পাৰ্টীয়ে, বাওঁহাতে টানিছে এখন বেলেগ পাৰ্টীয়ে। গতিকে মই নিজকে ভাল লাগিছে যে মই আজি যথেষ্ট মোৰ ৰাজনৈতিকভাৱে ৱেট আপোনাক লৈ পেলাই দুটা দলৰ মাজত টনা মানে মই যেন ৰাজনৈতিকভাৱে যথেষ্ট ৱেট যে মোৰ আছে সেইটো কাৰণে মই সন্তুষ্ট হৈছোঁ। আৰু সেইকাৰণে মই কালি ৰাতিয়ে কথাটো গম পাইছোঁ, মোক চপল টানিছে। গতিকে কালি মই বিশ্বাস কৰোঁ ৰাতি মই ভাত নাখাওঁ, কালি মই ফূৰ্তিতে ভাত খাইছোঁ। কালি মানে এফালে বিজেপিয়ে টানিছে, এফালে বিজেপিয়ে টানিছে, মোক দুইফালে টানি আছে। কিয় নাজানো মই ইমান ৱেট থকা ব্যক্তি হ'লোঁ, সেইকাৰণে মই কালি সেই গতিকে মই কালি ভাত বেছি খাইছোঁ। এতিয়াও সেয়া এতিয়া কৈছে আহক আপোনাৰ নাম ইমান ওলাই আছে মাংস ভাত খাওক। ইয়াত পাল্লাখন কোনফালে ভাৰি হ'ব? মই কৈ আছোঁ যে মোক যিফালে টানক, কাৰণ সোঁহাত বাঁহত মোক সমান ৱেট আছে, কোনফালে টানি পেলাই ঘপকৈ নিব নোৱাৰে। কোনো কাৰণতে নোৱাৰে, কোনো কাৰণে থাকিলে আপুনি গম পাব ন? নাই নাই নাই, এইটো মই এতিয়া একো কথা নকওঁ, যিহেতু মই দলত আছোঁ, দলত আছোঁ, ৱৰ্কিং প্ৰেজেণ্ট হৈ আছোঁ, কাম কৰি আছোঁ। গতিকে কিবা থাকিলে আপোনালোকে নিশ্চয় গম পাব। মই এতিয়া কোনো ক্ষোভ নাই, মই একদম দল মিলাপিতে কাম কৰি মই সময়ত থাকিলে চব গম পাই যাব, গম পাই যাব। হা মানে আমি সময়ত গম পাম, ৰ'ব লাগিব। মই কৈ আছোঁ নহয় যে কিবা থাকিলে প্ৰথম সংবাদ মাধ্যমে গম পাব। যেতিয়া একো নাই নথকা অৱস্থাত মই কেনেকৈ কওঁ বাৰু? গতিকে এতিয়া মই দলৰ লগত মিলিজুলি সকলো পাৰ্টীৰ কাম কৰি আছোঁ। মই দলৰ নেতৃত্বই, দলৰ নেতৃত্বই মোক যিখিনি দিছে আৰু এই দলৰ নেতৃত্বই মিলি কাম কৰি আছোঁ। গতিকে এনেকুৱা এটা কথাই অহা নাই। সংবাদ মাধ্যম ইতিমধ্যে আজি বিভিন্ন বাতৰি ওলাই আছে, আগতেও ওলাইছে। গতিকে মোক লৈ এটা কথা ওলাই থাকে, গতিকে বেলেগক লৈ আপোনাক লৈ ওলাই আছে মানে চৰ্চাটো হৈ আছে। এইকাৰণেই ওলাই আছে যিহেতুকে মই কৈছোঁ নহয়, মই অসমৰ ৰাজনীতিত মানে যেন কিবা ৱেট থকা মানুহ যেন বুলি ভাবিছোঁ। গুৱাহাটীত আছে চুৰি মোবাইলৰ এটা বৃহৎ আন্তঃৰাষ্ট্ৰীয় সাম্ৰাজ্য। শিপা বিচাৰি দিল্লীত অভিযান চলাবলৈ সাজু হৈছে এতিয়া অসম আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চে। বিতৰ্কিত ধৃত ব্যৱসায়ী ভৱেশ শৰ্মাৰ স্বীকাৰোক্তিৰ ভিত্তিত ওলাইছে আৰু বহু বিস্ফোৰক কথা। গুৱাহাটীত আন্তঃৰাষ্ট্ৰীয় চুৰি মোবাইলৰ বৃহৎ সাম্ৰাজ্য। অতি শীঘ্ৰেই দিল্লীত অভিযান চলাব ক্ৰাইম ব্ৰাঞ্চে। বিতৰ্কিত ধৃত ব্যৱসায়ী ভৱেশ শৰ্মাৰ মুখত বহুজনৰ নাম। ভাৰতৰ বিভিন্ন ৰাজ্যৰ চুৰি মোবাইলবোৰ বাংলাদেশলৈ সৰবৰাহ কৰি আহিছে দিল্লীৰ এটা বৃহৎ চক্ৰই। এই ৰেকেটটোৱে গঢ়ি তোলা কলা বজাৰখনৰ অন্যতম অংশীদাৰ আছিল গুৱাহাটীৰ এইজন ভৱেশ শৰ্মা নামৰ ব্যৱসায়ী। বিতৰ্কিত ব্যৱসায়ীজনক শুকুৰবাৰে গুৱাহাটীৰ আঠগাঁৱৰ বিনায়ক এনক্লেভৰ পৰা গ্ৰেপ্তাৰ কৰিছিল মহানগৰ আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চে। পল্টন বজাৰ থানাৰ গোচৰ নম্বৰ 26/24 ভিত্তিত গ্ৰেপ্তাৰ ভৱেশক। এইজন গুৱাহাটীৰ ব্যৱসায়ী ভৱেশ শৰ্মা সম্প্ৰতি 8 দিনৰ আৰক্ষীৰ জিম্মাত আছে। ধৃত ভৱেশ শৰ্মা কুৰিয়াৰ ছাৰ্ভিচৰ জৰিয়তে নথি পত্ৰ অবিহনে হাজাৰ হাজাৰ চুৰি মোবাইল বাংলাদেশলৈ সৰবৰাহ কৰি আহিছিল ভৱেশ শৰ্মা এণ্ড কোম্পানীয়ে। ইতিমধ্যে এই চক্ৰটোৰ পৰা 185টাকৈ চুৰি মোবাইল জব্দ কৰিছে আৰক্ষীয়ে। এই বৃহৎ নেক্সাছটোৰ সামান্য মাত্ৰ এজন সদস্যহে আছিল ভৱেশ শৰ্মা। নেক্সাছটোৱে দিল্লীৰ পৰা নিয়ন্ত্ৰণ কৰে এই বিশাল সাম্ৰাজ্যখন। প্ৰথমে দেশৰ বিভিন্ন প্ৰান্তৰৰ পৰা চুৰি হোৱা মোবাইলবোৰ আহে গুৱাহাটীলৈ আৰু তাৰ পিছত
গুৱাহাটীৰ পৰা শ্বিলং হৈ যায় বাংলাদেশলৈ। ইতিমধ্যে আৰক্ষীৰ জেৰাত এইজন ভৱেশে প্ৰকাশ কৰিছে এই বৃহৎ নেক্সাছটোৰ বহু চাঞ্চল্যকৰ তথ্য। দিল্লীৰ বহু নামী দামী ব্যৱসায় জড়িত এই সৰবৰাহৰ আঁৰত নিত কোটি কোটি টকাৰ কাৰবাৰ চলে এই কলা ব্যৱসায়ত। হাৱালাৰ জৰিয়তে আদান প্ৰদান হয় কলা ব্যৱসায়ৰ বৃহৎ ধন। এই বৃহৎ নেক্সাছটোৰ সৈতে জড়িত বহু ব্যৱসায়ীৰ নাম আৰক্ষীক দিছে ধৃত ভৱেশ শৰ্মাই। অৱশ্যে তদন্তৰ খাতিৰত নাম ৰাজহুৱা কৰা নাই ক্ৰাইম ব্ৰাঞ্চে। জানিব পৰা মতে অতি শীঘ্ৰে এই নেক্সাছটোৰ তদন্তৰ বাবে দিল্লীত অভিযান চলাব গুৱাহাটীৰ ক্ৰাইম ব্ৰাঞ্চে। কিন্তু ক্ৰাইম ব্ৰাঞ্চৰ অভিযানে পুলিয়ে পোখাই উভালিব পাৰিবনে এই বৃহৎ চক্ৰটো, সেয়া হ'ব সময়তহে স্পষ্ট। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বৰপেটাত কোনে লাভ কৰিব অগপৰ প্ৰাৰ্থী বা টিকট? সমষ্টিটোত প্ৰাৰ্থিত্বৰ দৌৰত আছে মুঠ পাঁচজনকৈ নেতা। চৰ্চাত আছে প্ৰাক্তন সাংসদ কুমাৰ দীপক দাস, বৰপেটাৰ প্ৰাক্তন বিধায়ক গুণীন্দ্ৰ নাথ দাস, ভূপেন ৰায়, ইফালে ৰঞ্জিত ডেকাৰ নামো আছে চৰ্চাত, আৰু আছে তাৰ প্ৰসাদ দাসৰ নামো। কোন হ'ব বৰপেটাৰ অগপৰ প্ৰাৰ্থী? সমষ্টিটোত অগপৰ প্ৰাৰ্থীৰ টিকটৰ দৌৰত প্ৰাক্তন সাংসদ কুমাৰ দীপক দাস আৰু বৰপেটাৰ প্ৰাক্তন বিধায়ক গুণীন্দ্ৰ নাথ দাস। সমষ্টিটোত প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ তালিকাত আছে ভূপেন ৰায়, ৰঞ্জিত ডেকা আৰু তাৰাপ্ৰসাদ দাস। সৰ্বমুঠ সমষ্টিটোৰ পৰা পাঁচগৰাকী হাই প্ৰফাইল নেতা অগপৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী। দলীয় টিকট বিচৰা এইসকল প্ৰাৰ্থীৰ বিপৰীতে অগপ নেতৃত্বই বৰপেটা লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰিব বিচাৰে অগপৰ জ্যেষ্ঠ নেতা ফণীভূষণ চৌধুৰী। সাতবাৰকৈ বঙাইগাঁও বিধানসভা সমষ্টিৰ বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী ফণীভূষণ চৌধুৰীৰ সংসদীয় ৰাজনীতিৰ প্ৰাৰ্থিত্বক লৈ ইতিমধ্যে কেইবালানি আলোচনাত বহিছে অগপ নেতৃত্ব। কিন্তু কোনো কাৰণতে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাই ফণীভূষণ চৌধুৰীয়ে। যদি সমষ্টিটোৰ পৰা ফণীভূষণ চৌধুৰীয়ে টিকট গ্ৰহণ নকৰে, তেন্তে কোনে পাব বৰপেটাত অগপৰ টিকট? তালিকাৰ চৰ্চাত থকা কুমাৰ দীপক দাস আব্দুল খালেকৰ হাতত পৰাভূত হৈছিল 19 লোকসভাত। একেদৰে বৰপেটা লোকসভা সমষ্টিৰ চৰ্চাত থকা তিনি প্ৰাৰ্থীক্ৰমে গুণীন্দ্ৰ নাথ দাস, ভূপেন ৰায় আৰু ৰঞ্জিত ডেকা পৰাভূত হৈছিল 21 বিধানসভা নিৰ্বাচনত। তেনে সময়ত চৰ্চাত থকা এইসকল প্ৰাৰ্থীয়ে কংগ্ৰেছৰ দখলত থকা সমষ্টিটো উদ্ধাৰ কৰিব পাৰিবনে নাই তাকে লৈ চিন্তিত মিত্ৰজোঁট। অৱশ্যে ইয়াৰ মাজতে সমষ্টিটো ধনৰ জোৰত টিকট প্ৰদান কৰাৰ অধিক সম্ভাৱনা প্ৰকট কৰি তুলিছে। পিছে মিত্ৰজোঁটৰ অগপৰ এনে চিন্তা চৰ্চাৰ সময়তেই বিৰোধী ঐক্যৰ প্ৰাৰ্থীৰূপে সমষ্টিটোৰ CPIMৰ প্ৰাৰ্থী হ'ব মনোৰঞ্জন তালুকদাৰ। পিছে অগপ বনাম CPIMৰ যুঁজৰ মাজতে কিন্তু বৰপেটা লোকসভা সমষ্টিটো অগপক এৰি দিয়াক লৈ নিৰাশ বিজেপি কৰ্মকৰ্তা। কিয়নো ৰাজ্যৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলস্বৰূপে সংখ্যালঘুৰ হাতৰ পৰা ওলাই আহিছে বৰপেটা। সমষ্টিটোত অন্তৰ্ভুক্ত হৈছে নলবাৰীৰ দৰে গুৰুত্বপূৰ্ণ সমষ্টি। তেনে সময়ত সমষ্টিটোৰ বিজেপি দাবীদাৰসকলক কৰিছে হতাশ। বিশেষকৈ নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাই আনে ৰান্ধি বাঢ়ি দিয়া ভাত অগপক খাবলৈ দিয়া বুলি কৰিছে মন্তব্য। এনে সময়ত আকৰ্ষণীয় হৈ পৰিছে বৰপেটাৰ লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব কেন্দ্ৰিক নিৰ্বাচনী যুঁজ। কেমেৰা পাৰ্চন অঞ্জনৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।